হ্যালো এভরিওয়ান, ওয়েলকাম টু স্টাডি ইনসাইট। পুনৰ এবাৰ স্বাগতম জনাইছোঁ আপোনালোকক ষ্টাডি ইনচাইটলৈ। আৰু আজি আমি ডিছকাছ কৰিম ৰিচেণ্টলি আসাম আৰু অৰুণাচল প্ৰদেশৰ মাজত ছাইন হোৱা নামচাই ডিক্লেৰেশ্যনৰ ওপৰত কিছু ইম্পৰ্টেণ্ট কথা। নামচাই ডিক্লেৰেশ্যন কি হয়, কিয়ৰ বাবে ছাইন কৰা হ'ল, কিমান বছৰ ধৰি অসম আৰু অৰুণাচলৰ মাজত ডিছপিউটখন চলি আছে আৰু কি লৈ মেলি ডিছপিউটখন চলি আছে, সেইবোৰ আজি এইটো ভিডিঅ'ত আমি ডিছকাছ কৰিম। ছ' মোৰ নাম ৰজত পল আৰু মই আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ ষ্টাডি ইনচাইটলৈ। এই টপিকটোৰ ওপৰত ডিছকাছ কৰাৰ আগত আমি এবাৰ আমাৰ ভাৰতৰ হিষ্ট্ৰী আৰু আমাৰ অসমৰ হিষ্ট্ৰী জানি ল'ব চেষ্টা কৰিম, কিয়নো আমাৰ হিষ্ট্ৰীৰ লগত এই টপিকটো আটাইতকৈ বেছি কানেক্টেড হৈ আছে। বিকজ হিষ্ট্ৰী যিবোৰ ভুল কৰা হৈছে বৰ্ডাৰখন লৈ মেলি ষ্টেটৰ মাজত, চ' সেই ভুলকেইটা ৰেক্টিফাই কৰি আছে প্ৰেজেণ্ট গভৰ্ণমেণ্টে। আপোনালোকে ইয়াতে যোনটো মেপ চাই আছে, এটা হ'ল ব্ৰিটিছ অহাৰ আগত, ব্ৰিটিছ অহাৰ আগত যোনবোৰ প্ৰিন্সলি ষ্টেট আছিল, মানে যোনবোৰ ষ্টেটত যোনবোৰ ৰজা ৰাজত্ব কৰি আছিল। আৰু ছেকেণ্ড পিকচাৰটো হ'ল ব্ৰিটিছ অহাৰ পিছত, ব্ৰিটিছে যেতিয়া অকুপাই কৰি ল'লে গোটেই ইণ্ডিয়াখন, তাৰপিছত যোনখন প্ৰভিঞ্চ বনাইছিলে বেংগল প্ৰভিঞ্চ, সেই বেংগল প্ৰভিঞ্চটোৰে এইটো এটা পিকচাৰ হয়। চ' আমাৰ ষ্টৰিটো ষ্টাৰ্ট হয় 1874ৰ পৰা, যেতিয়া বেংগল প্ৰভিঞ্চৰ ভিতৰতে অসমৰ টেৰিটৰীটো ছেপাৰেট কৰি দিয়া হয় বেংগলৰ পৰা আৰু তাৰ নাম ৰাখি দিয়া হয় নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ। 1874ৰ পৰা 1905 চনলৈকে তাৰ নামটো আছিল নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ। তাৰপিছত 1905 চনত তাৰ নামটো ৰাখি দিয়া হ'ল ইষ্টাৰ্ণ বেংগল এণ্ড আসাম প্ৰভিঞ্চ, যাৰ হেডকোৱাৰ্টাৰ আছিল ঢাকাত, যোনটো এতিয়া বাংলাদেশৰ প্ৰেজেণ্ট কেপিটেল হয়। ইয়াতে আপুনি চাব পাৰিছে ইষ্টাৰ্ণ বেংগল আৰু আসাম। আৰু এইটো পিকচাৰত ভালদৰে বুজি পোৱা গৈছে যে অসমৰ টেৰিটৰী আৰু ইষ্ট বেংগল, যোনটো এতিয়া প্ৰেজেণ্ট বাংলাদেশ, গোটেইটো এটা প্ৰভিঞ্চ আছিল ব্ৰিটিছৰ আণ্ডাৰত। তাৰপিছত 1912 চনলৈকে সেই ইষ্টাৰ্ণ বেংগল আৰু আসাম প্ৰভিঞ্চটো এটা ৰেভিনিউ প্ৰভিঞ্চ হিচাপে ৰান কৰি আছিল আণ্ডাৰ দ্য ব্ৰিটিছ। তাৰপিছত 1912 চনত আসাম প্ৰভিঞ্চটো ছেপাৰেট কৰি দিয়া হ'ল বেংগল প্ৰভিঞ্চৰ পৰা আৰু তাৰ কেপিটেল বনাই দিয়া হ'ল শ্বিলঙত। 1947লৈকে তেনেকৈ চলি আছিল, বাট ইন দ্য ইয়াৰ 1947 যেতিয়া ভাৰতে ইণ্ডিপেণ্ডেন্স পালে, তেতিয়া অসম প্ৰভিঞ্চটো ফাৰ্ডাৰ আৰু এবাৰ ডিভাইড কৰা হ'ল আৰু সেই অসম প্ৰভিঞ্চৰ পৰা ছিলেট, যোনটো বাংলাদেশৰ এখন প্ৰেজেণ্ট ডিষ্ট্ৰিক্ট হয়, সেইটো ছেপাৰেট হৈ গ'ল আৰু আনডিভাইডেড আসাম এটা ছেপাৰেট প্ৰভিঞ্চ হৈ গ'ল। আনডিভাইডেড আসামৰ ভিতৰত আহি যায় গোটেইখিনি 7খন ষ্টেট, 7 sisters। এনেকৈ চলি থাকে 1947ৰ পৰা 1963লৈকে। কিন্তু 1963ত গৈ কিনি প্ৰথম ষ্টেট যোনটো ডিভাইড হয় আমাৰ অসমৰ পৰা, সেইটো হ্ল নাগালেণ্ড। নাগালেণ্ড 1 December 1963 বেলেগ এটা ৰাজ্যলৈ ফৰ্ম হৈ গ'ল। আৰু তাৰপিছত তেনেদৰে মণিপুৰ, মেঘালয়, ত্ৰিপুৰা, অৰুণাচল, মিজোৰাম গোটেইখিনি এটা এটা ষ্টেটলৈ কনভাৰ্ট হৈ গ'ল। চ' নামচাই ডিক্লেৰেশ্যন নামটো ক'ৰ পৰা আহিল? নামচাই এখন টাউন হয় ইন দ্য ষ্টেট অফ অৰুণাচল প্ৰদেশ, অসমৰ বৰ্ডাৰৰ লগত লগ লাগি আছে। জাষ্ট 2 ঘণ্টাৰ ভিতৰতে আপুনি তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ পৰা নামচাই পাই যাব পাৰিব ৰোড ট্ৰেভেল কৰি মেলি। আৰু তাতেই ছাইন হৈছে এই নামচাই ডিক্লেৰেশ্যনখন। চ' এই ডিক্লেৰেশ্যনটোত কি লিখা হৈছে? এজ পাৰ দ্য নামচাই ডিক্লেৰেশ্যন, 123টা বৰ্ডাৰ ডিছপিউটেড ভিলেজৰ ভিতৰত 37টা বৰ্তমান ছল্ভ কৰা হৈছে। তাৰ ভিতৰত 28খন ভিলেজ অৰুণাচল প্ৰদেশে ৰাখি ল'লে নিজৰ ওচৰত, 3খন ৰাখি ল'লে অসমে, আৰু বাকী 6খন ভিলেজ এতিয়ালৈকে লোকেট কৰিব পৰা নাই অসমে আৰু অৰুণাচল প্ৰদেশে। কিন্তু যেতিয়া এই 6খন ভিলেজ লোকেট কৰি ল'ব, তেতিয়া এই 6খন ভিলেজো অৰুণাচলে পাব। তাৰ মানে হ'ল 37টা ভিলেজৰ ভিতৰত অৰুণাচলে পালে 34টা আৰু 3টা পালে অসমে। আৰু এই ডিক্লেৰেশ্যনটোত এইটোও মেনশ্যন কৰা হৈছে যে বাকী 86টা ভিলেজেছ, যোনবোৰ বাকী আছে এতিয়া চলিউশ্যন পোৱা নাই, সেইবোৰৰো চলিউশ্যন ওলাই দিয়া হ'ব উইদিন 15 September 2022ৰ ভিতৰত। এই নামচাই ডিক্লেৰেশ্যনটো এদিনীয়া কথা নহয়, মানে এদিনতে ছাইন কৰা কথা নহয়, এইটো লৈ কিনে চৰ্চা বহুত আগৰ পৰাই চলি আছে। চ' আমি যদি এই টাইমলাইনটো চাব যাওঁ, তেতিয়া আমি গম পাম ভালদৰে কেতিয়াৰ পৰা এইটোৰ কথা চলি আছে। চ' 24 January 2022ত CM লেভেলৰ এটা মিটিং হ'ল গুৱাহাটীত, য'ত পেমা খাণ্ডু অৰুণাচল প্ৰদেশৰ CM আৰু অসমৰ হিমন্ত বিশ্ব শৰ্মাই মিটিং কৰিলে। 20 April 2022ত দুটা গভৰ্ণমেণ্টে এইটো নিৰ্ণয় ল'লে যে আমি সেইকেইটা বৰ্ডাৰ ডিছপিউট ছল্ভ কৰিম যোনবোৰ আমি ৰেইজ কৰিছিলোঁ লোকেল কমিশ্যনৰ ওচৰত 2007 চনত। নেক্সট June 2022ত দুটা ষ্টেট গভৰ্ণমেণ্টে 12টা ৰিজনেল কমিটি ফৰ্ম কৰিলে 12টা ডিষ্ট্ৰিক্টৰ বাবে, কিয়নো এই 12টা ডিষ্ট্ৰিক্টে বৰ্ডাৰ শ্বেয়াৰ কৰি আছে দুখন ষ্টেটৰ মাজত। আৰু তাৰপিছত 15 July 2022 চনত এই নামচাই ডিক্লেৰেশ্যনখন ছাইন কৰা হ'ল। চ' আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত নিশ্চয় জনাব, লাইক কৰিব ভিডিঅ'টো, শ্বেয়াৰ কৰিব। চ' থেংক ইউ ফৰ মেকিং মি এ পাৰ্ট অফ ইয়াৰ ডে'। হেপী লাৰ্ণিং, গড ব্লেছ ইউ অল।